কেওটক বাসত উঠাওতে তুমিওটো আছিলা আমি এইটো সদিয়াৰ বাসত কেওটক উঠাই দিছিল হেই মই মোৰ নিজৰ কথা চিন্তা কৰা নাই ৰাইজৰ কথাহে চিন্তা কৰিছোঁ ৰাইজৰ কথা মই বহুত দেৰি হল যে ইয়াত ৰৈ থকা তাৰ মানে ঘৰত বহুত হুলস্থুল সেইকাৰণে ওলাই গুচি আহিলোঁ বিপদে আপদে প্ৰতিবেশী বুলিয়ে নহয় মানুহে মানুহক সহায় কৰিব লাগে ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।